চেন্নাই যেহেতু সাউথ ইন্ডিয়ান যিগিলা বস্তু আৰু এইখন ধনী মানুহ জেগা ভাই ষ্টাৰবাক্স আমি যাতে নাজানো আজি মই একদম সুন্দৰ চাম্বাৰ আৰু মানে আৰু এইফালে লৈ ললো চিকেন পকৰা আৰু এইটো হালোৱা ই আচ্ছা লাগতা ओके तो मरम অসমবাসী ৰাইজ ডেভেলপিং ব্লগছৰ অন্য এটা নতুন ধামাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো মই দাউৰিছো এতিয়া আহিছে মোৰ ষ্টাইলত এতিয়া মই ডেভেলপিং চেনেলটো দি দিলো বাই বাই টাটা অকলে কথা বম বাই নাই বাই বাই নহয় ভাই তো গাইজ মানে একবাৰ মেৰে ষ্টাইল মৰম অসমবাসী ৰাইজ নমস্কাৰ ধামাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো ফ্ৰম ডুবি তো আছো পৰিৱেশ দেৱালত ইফালে আছে দীপ ভাই চেনেল আজি মোৰ চেনেলটো মানে হাফিল কিছা দিলে কাই নিলাকে দেৱাউটিম নহয় কাইটো তো চবে চিনি পাই নিতান্ত লক্ষ্য পূজাত ব্লগাৰ যে ভালে লৈছে হেল্ল' গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল ইয়াতে নিতানন্দ লক্ষ্মী পূজা চাবলৈ আহিছো কেনেকুৱা পৰিৱেশ আপোনালোকক দেখাই আছো চাই থাকক আমাৰ নিতানন্দ ওয়েলকাম বেক টু মাই ইউটিউব কেনেকুৱা পৰিৱেশ আপোনালোকক দেখাই আছো চবে পাইছে নি তো এইটো হ'ল আমাৰ দিদি ব্লগছ যদি চানে চাওক ডিছক্ৰিপশ্যন লিংকটো দিয়া আছে এইফালে আছে বিকাশ ভাই ইয়াৰ ময়ো এটা চেনেল খুলিছিলো কিন্তু আপোনালোকে ভিডিঅ' বিলাকত মৰম মই যথেষ্ট কম পাই আছো নাই মৰম পাব আপোনালোকে কষ্টৰ ফল সদায় মিঠা পাই যাবা কষ্ট কৰিছে আপোনালোকে মিঠা ফলটো দিয়ক ইয়াক ডিছক্ৰিপশ্যন লিংকটো দিয়া আছে বিন্দাছ তাৰপিছত কৰক এইটো একদমে নহয় এইটো একদমে নহয় আৰু এইফালে আছে পাঠশালাৰ প্ৰফেচনেল ফটোগ্ৰাফাৰ অঞ্জন ডেকা কি খবৰ একদম তামাম তো অলপ আগতে আহি পালো সেইয়াৰ পৰা কলিকতাৰ পৰা কলিকতা আহি পাই কিনে একেইছো দীপ ভাইৰ লগত একদম সুন্দৰকে তো আজি ফালা পালি হ'ব মানে মিনময় ডাঙৰ আহি গ'ল তো মিনময় দা বহুত দিনৰ মূৰত লগ পালো কেনে লাগছে আহিবাচোন এইটো মন্দিৰত আহিবা নাই না একদম বঢ়িয়া লাগে আমি একদম ভাত চাত খাই ললো সুন্দৰকে খাইছো গোটেই দেখে ৰং ইফালে আমাৰ গুঞ্জন দা আছে তো কেনে খবৰ গুঞ্জন দা গুঞ্জন বেবি বুলি মাতে নেকি ইনষ্টাগ্ৰাম গুঞ্জনক মই ইনষ্টাগ্ৰামত চিনাকি কিন্তু মানে লগ পোৱা নাছিলো আজি প্ৰথম লগ পাইছো তো গুঞ্জন দা কেনে লাগছে ইফালে আমাৰ ইফালে ফাৰ্ষ্ট টাইম আহিছো এইটো মন্দিৰত ফাৰ্ষ্ট টাইম আৰু আমাৰ বহুত বেছি ভাল লাগছে আহাই হিৰক দা আছে আপোনালোকৰ পেটলা দা বুলি চিনি পায় আৰু চবে মধুস্মিতা বা চেনেলত দেখছে তো তাতে কেনে খবৰ ভাল আজি মই তাতে নলবাৰী গৈছিল অফিচৰ কামত আহিছিলো কেনে লাগছে ইফালে আহি আমাৰ ইফালে আহি ভাল লাগে মই আহি থাকে নেকি টিহুতে একচুৱেলি টিহুত নেকি আচ্ছা জন্ম টিহুতে তো আজি প্ৰথম লগ কৰিলে দাদাক মই আগতে লগ পোৱা নাছিলো মানে দেখি থাকো আগতে গোটেইকেইটাক চিনাকি মোক কেন কিন্তু হ'লে লগ পাইছো প্ৰথম আজি তো বহুত বেছি ভাল লাগছে লগ পাই আৰু ইফালে শুনি আছো দেখা ৰ'ব ইফালে আছে সুমন বিদুৰ ভাই হাফে মিনিছে নহয় ঠিকে আছে এই গৰমত মানে এইটো হাফে মিনিব লাগে এইটো মানে ভাল মানে এতিয়া বৰ্তমান যিটো গৰম দিছে না হাফেন পিন্ধিলে জ্বলা ফুটে যায় সঁচা কথা সেইকাৰণে হাফেন মাৰে চাৰিওফালে ঘূৰি থকা একদম সুন্দৰ সকলোৱে হাৱা হৈ থাকে না বাকি বঢ়িয়া থাকো কেনে খবৰ বঢ়িয়া আৰু কেনে লাগছে ইফালে আমাৰ ইফালে মানে মই আহিয়ে থাকো মোৰ ঘৰ ইয়াৰ পৰা বেছি দূৰ নহয় টিহুতে ঘৰ মোৰ কিউত গ'ল নেকি তেতিয়াহ'লে মই আজিকালি লগ পোৱা নাছিলো দাদাক মোৰো বাচ্চাতে ঘৰ যাবা আমাৰ তাতে ওচৰতে মোৰ মামাহঁতৰ ঘৰ পাঠশালাতে আচ্ছা কোনখিনি লক্ষ্মী পূজাৰ মামাখাতা আচ্ছা আমাৰ এখিনি মানে ষ্টেচনৰ কাষতে বাচ্চালা তো এতিয়া বহুত ভাল লাগিল লগ পাম পাছত তো গাইছ এতিয়া চব কাম শেষ তো এতিয়া বোলা আৰু একবাৰ চেন্নাইৰ পৰা ঘূৰি আহোঁ মানে কেছটো হ'ল কি মই মানে আপোনালোকক চেন্নাইত কিছুমান বস্তু দেখাব মানে ৰৈ গৈছিল তো ভাবিলোঁ আৰু একবাৰ আপোনালোকক চেন্নাইত লৈ যাওঁ যাই কিনে আৰু যিগিলাখান বস্তু মানে ৰৈ গৈছিল সেইখন নতুনকৈ দেখাওঁ তো বোলক আজি চেন্নাই তোমাৰ মানে শেষ ৰাতি মানে চেন্নাইত দিন মই খালি দিনত থাকিম কিন্তু কিজানি খালি ৰাতি নাথাকোঁ ইয়াৰ পৰা যাম মানে গোটেইখিনি কাম চেন্নাইত মানে কমপ্লিট হৈ গ'ল তো এতিয়া অৰ্ডাৰ দিছিলোঁ চেন্নাই যিহেতু চাউথ ইণ্ডিয়ান যিগিলা বস্তু এইটো হ'ল ইডলি তো দচা ইডলি এইকেইদিন খাই আছোঁ মানে পুৰা খাইছোঁ বিৰাট ভাল লাগে সঁচাই আৰু গেষ্টিক মানে এই খালি নহয় মানে চব তেল নেদে না এই উহা বস্তু আৰু এইটো চাম্বাৰ বুলি কয় সঁচাই মানে আল্টিমেট থট মানে কি ক'ম আৰু এইটো বটা নাৰিকল দি বনাই না মানে সেই আৰু কিবা এটা ভাল লাগে খাই তো জিভাৰ পানী পৰি আছে মোৰ তো এটা খায়ে দিম দেই মানে ফটো না আল্টিমেট একদম তো যিহেতু মানে আজি শেষ ৰাতি তো ভাবছো অলপমান ওলাই যাওঁ এপলত আজি গৈছিলোঁ গোটেইখিনি কাম চেছ হ'ল বুলি চেকআপ চেছ তো কাৰো একো নাই মানে চব নৰ্মেল তো সেইটো ভাল ভগৱানৰ কিবা আপোনালোকৰ কিবা চব নৰ্মেল হৈ আছে তেতিয়া মই খাওঁ আৰু খাই লৈ কিনে বাহিৰত ৰাস্তাত লগ পাইছোঁ তো গাইজ ওলাই আহিলোঁ হোটেল ৰুমৰ পৰা আৰু এইখানে ৰাতি চেন্নাই মানে বহুত শব্দ হৈ থাকে ইয়াতে টেম্পো গাড়ী মানে সেই টেম্পো নহয় অটো বুলি কয় অটো এইখন অটো আমাৰ তাতে আজিকালি নহয় হৈছে অটো আৰু ইফালে চিধা গেলে এপল হস্পিটেল অলপমান গেলে আমাৰ ৰুমটো অকল লৈছিলে কাষতে
আৰু ইফালে গ'লে হাইৱে তো মই হাইৱেত নাযাওঁ এপল ৰেষ্টুৰেণ্ট নাযাওঁ চেন্নাই লোকেল ৰাস্তাত মানে যি বস্তু আছে এইগিলাখান চাওঁ অলপ তো চলো এই ৰাস্তাত এই বস্তুবোৰ বহুত দেখিছোঁ মানে এই মানে এই মহিলাগিলাক খপাত লয় भैया इसको क्या कहते हैं हाँ हुंडू मल्लिंग इसको ऐसे औरत लोग यहाँ पे लगाते हैं ना तो इधर सेन्नर भेलपुरी खाई मैंने कहने लगे और यही क्या है गोलगप्पा है ना क्या ये मतलब पानी गोलगप्पा पानी भी है पानी पूरी है पानी पूरी तो ये भेलपुरी मैंने उसका टेस्ट तो बहुत बेसी ভাল লাগে और इफाल ले लो चिकन पकोड़ा मैंने तो कम जाना चाहिए बस्तु दाम बहुत कम इसका भैया प्लेट 50 रुपया है ना 50 रुपया 50 टका और भेलपुरी 20 टका और भैया डोसा मिलता है डोसा इडली और डोसा इडली दाम तो बहुत कम और लोकल फूड ना मैं 50 टका डोसा इडली खाऊँ तो मैंने और हटो बहुत हट इबारे चाह मिठार दোकान तो चेन्नाईर एखान माने फेमास मिठाई दোकान आमार गलितोर माने नेता कला तो इफाले माने विभिन्न धৰণৰ मिठाई আছে तो मैं इफाले ललो केक और एटू हलवा तो हलवा खाके देखते हैं डबल टेस्ट बढ़िया ये गाजरी का हलवा है ना भैया फ्रूट हलवा है फ्रूट हलवा तो स्ट्रीट फूड तो बहुत खाइलो रास्ताय तो इतना एखाने रेस्टुरेंट আছে মানে ৰেষ্টুৰেণ্ট টাইপ নাই হোটেল নতুন যে এসপ্তাহ হল ওপেনিং কৰবা তো মই আইছিলো মানে এইকেইদিন চেন্নাইত যে আছে এতে আহি আছো স্পেচিয়েলি একবাৰ আৰু যাওঁ মানে এই হেয়ে ফোন কৰিছিল হিমাংশু মন কৰিছিল কাৰণ চেন্নাই লাগি না বহুত লগ হৈ গৈছে তো একবাৰ যাওঁ সেইকাৰণে চাই আহোঁ তো গাইজ আহি গ'লো ৰেষ্টুৰেণ্টৰ ভিতৰত বস্তুবিলাক দাম এতিয়া বহুত বেছি কম দোচাৰ দাম আপোনাৰ চাওক 49 টকাৰ পৰা আৰম্ভ হয় 90 টকাত 99 টকাতে শেষ হয় তিনিটা সংখ্যা কৰি নাযায় দুটা সংখ্যাতে হৈ যায় ইফালে লগ পালোঁ আমাৰ ভাইক মানে আজি দিনটো লগ পোৱা নাছিলোঁ এটা হেণ্ডছেক দিওঁতে চাহ খোৱাৰ আগতে ইয়াতো মানে আগৰ লগত দেশে যদি চেন্নাইৰ পিছত চাই আছে ইমান চোদা তো লগ পাইছিলোঁ এয়াৰপৰ্টত তহঁতে বিৰাট লগ হৈ গৈছে ইয়াতে তো ইহঁত আছে ইৰাণী চাহ মানে সেই আৰু ধনী মানুহ চাহ ৰিচ পিপুলকে চাহ ইয়ে আৰু মোৰ এটা দিছোঁ এইটো ব্লুবেৰী লাইম চ'ডা 49 টকা মাত্ৰ 49 টকা তো আহি দেখে আছোঁ কেনে তো আহি গ'ল ইফালে মই যিটো অৰ্ডাৰ দিছিলোঁ কি নাম আছিল ভাই নামটো যিয়ে নহওক নীলা চ'ডা থাকে ফৰ্টুনা তামাম আৰু নেমু চেমু দি দিয়ে ওপৰত মানে ধনী মানুহ ফিলিং আহে না অলপ ৰিচ ফিলিং এটা আহে তো গাইজ যিমান যি খাইছিলোঁ না চব হজম একেলে তো খাই পেটটো ইমান ঠাণ্ডা পৰি গ'ল তো বহুত বেছি ভাল আছিল ভাই ই কালি খাইছিল আজি নাখালাক আজি সেই খাইছিল ইৰাণী চাহ নামটো শুনে কিবা অলপ হেৰি লাগে না ইৰাণী তেতিয়া য'তে দেখিছোঁ আৰু যদি ৰাস্তাত কিবা পাওঁ সেই কাম গোটেই কাম আজি লাষ্ট দিনাতে ভালকে মানে চেন্নাইখন ভালকে একদম চেন্নাইত কি পায় মানে ষ্ট্ৰীট ফুড ৰাস্তাত কি পায় আপোনালোকক দেখাই আছোঁ আপোনালোকে কিবা চেন্নাই আহে এতিয়া আহক বস্তুবিলাক খাওক আৰু মজা লওক আৰু এইবাৰ এখন দোকানক আহি লৈ লৈছোঁ ইফালে কি নাম আছিল ভাই কিবা হয় দেই চাম্বাৰ আৰু মানে এৰে আৰু চব বস্তু ট্ৰাই কৰিম বুলি কৈছিলোঁ কৰিমে মানে ভালকৈ কৰিম না তো দুটাই এখন অলপ খাইছিলোঁ ভাই টেষ্টটো কেনেকুৱা মই অলপ যাত্ৰাটো কৈ দিওঁ চাম্বাৰ বহুত দিলে না চাম্বাৰ বহুত দিছে চাম্বাৰৰ টেষ্টটো কিবা এটা বেলেগ না টেঙা আল্টিমেট কেনে আল্টিমেট হেছটেগ ফ্ৰুট বি বুলি আছে বেই না বি কিবা হয় দেই ইংলিছত লেখা আছে ইনষ্টাগ্ৰামৰ পৰা ইনস্পায়াৰ হৈ কিনে এইটো বস্তু আৰু এইখন ধনী মানুহ জেগা ভাই ষ্টাৰবাক্স আমি তাতে নাজানো তাতকৈ মই কফিত টেমা কিনি ঘৰত বাটে খাম এতিয়া এটা কিবা খাব পইচা তাতকৈ বৰ্ডত লেখা আছে কিবা সেই তামিলৰ ভাষাত নাং কিবা হয় আৰু মানে ওচৰত নাহে ভাষা আৰু এইফালে এইখন চাওক তাজ হোটেল চেন্নাই কা তাজ হোটেল মই যেনেকৈ গুৱাহাটীত বিভান্তা তাজ আছে এনে কিবা আৰু মানে দামী হোটেল দেখিলে গম পায় আৰু হয় না তো গাইছ আপোনালোকে ভিডিঅ'টো চালাক তো কেনে পালাক ভিডিঅ'টো চাই কমেণ্ট কৰি ক'ব মানে চেন্নাইৰ পৰা আহিছোঁ ঘৰত তো ঘৰতে হ'ল বাৰু কেইদিনমান আৰু এইখন দেখছি কি হৈছে মোৰ হাতখন মানে আছে ভাঙি তো এইটো এটা বেলেগ কাহিনী এইটো কেনেকৈ হ'ল কি হ'ল মই এটা নেক্সট ভিডিঅ'ত মানে আপোনালোক জানিব চেষ্টা কৰিম কাৰণ যিহেতু ফেমিলি মেম্বাৰ মই গতিকে আপোনালোকে জানাটো মানে দৰকাৰী আৰু তো সেয়াৰ বিশেষ একো নাই বাৰু কিন্তু হ'লেও কি হৈছিল কেনেকৈ হৈছিল চবখিনি আপোনালোকক এটা নেক্সট ভিডিঅ'ত মই কৈ দিম আজি ভিডিঅ'টো শেষ কৰোঁ যদিও ভিডিঅ'টো লাইক কৰি দিব ক'লৈ কিজানি আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি দিব অন্য আইডিয়াটো আহিছে আৰু ভিডিঅ'টোতে বহুত বেছি দেৰি হৈ আছে চেন্নাইৰ বহুতটা এপিছ'ড মোৰ দিবাই আছে কলকাতাৰ এপিছ'ডো দিবা আছে কিন্তু মানে বয়া নাপাব কাৰণ মানে উপায় নোহোৱা হৈছে মই মানে এডিট কৰিব নোৱাৰোঁ এইখনতে হেৰি হৈ আছে এইখনতে হেৰি হৈছে কলেজ যাব লাগে ইফালে টিউশ্যন ইফালে হাবি যাবি তো সেইকাৰণে ভিডিঅ'ৰ কাম অলপমান মানে যিমান পাৰোঁ কমকৈ হ'লেও কৰি আছোঁ মানে একদম মানে এনেকৈ আগলৈ লাগি থকা নাই কৰি আছোঁ ধৰক মানে সপ্তাহত
এটা দুটা দিব চেষ্টা কৰিম এতিয়া মানে সেনেকৈ এডিট কৰি ভালকৈ অলপ এডিট কৰি কিনে দিব চেষ্টা কৰিম তো চেন্নাইৰ পৰা আৰু ধামাকা ব্লগ আহি আছে এপল হস্পিটেলৰ ব্লগ আহিব এটা তাৰপিছত কলিকতা মাৰ্কেট বুম মাৰ্কেট এখনৰ ব্লগ এটা আহিব তাৰপাছত ভিক্টৰিয়া মেমৰিয়েল চবে জানে আৰু চেন্নাইৰ দুটামান আছে ব্লগ মানে সেই আৰু কিবা কিবি জু স্নেক পাৰ্ক স্নেক গাৰ্ডেন সেই গোটেইকেইটা মিলি কিনে এটা ব্লগ কৰি দিম চেন্নাইত আৰু এইফালে কলকাতা এটা ব্লগ কৰি দিম মানে সেয়া তো দিয়ক বাই বাই